চাকৰি এটাৰ বৰ প্ৰয়োজন। চাকৰি এটা হলে কিমান যে আশা পূৰণ হ'ব। উচ্চ শিক্ষিত হিচাপে চাকৰি এটা নহ'লে ভাল নেদেখি। কিবা কৰি হলেও চাকৰি এটাৰ বৰ প্ৰয়োজন। কিমান যে দৰিদ্ৰ পৰিয়ালৰ এই সপোন। বহু শিক্ষিত যুৱক যুৱতীৰ এতিয়া এটাই সপোন, চাকৰি এটা লাগে। ঘৰখনৰ অৱস্থা ঠিক কৰিব পৰাকৈ, পৰিয়ালৰ মানুহৰ মুখত হাঁহি এটা বিৰিঙাব পৰাকৈ চাকৰি এটাৰ বৰ প্ৰয়োজন। আপুনি উচ্চ শিক্ষিত, আপুনি বিভিন্ন বিষয়ত গ্ৰহণ কৰিছে উচ্চ শিক্ষা, আপুনি যোগ্য, আপুনি দক্ষ, কিন্তু আপোনাৰ অভিজ্ঞতা নাই, যাৰ বাবে আপুনি চাকৰি এটা বিচাৰি বিচাৰি হাবাথুৰি খাই হ'লেও বিচাৰি পোৱা নাই। পাব কেনেকৈ? নিবনুৱাৰ সংখ্যা ইমান যে আপোনাৰ স্থান ক'ৰবাতে থাকি যায়। উল্লেখ্য যে ভাৰতত 100% 7.6% নিবনুৱা, অৰ্থাৎ কৰ্মহীন লোক। উচ্চ শিক্ষিত হৈও বহু যুৱক যুৱতীয়ে লাভ কৰা নাই চৰকাৰী চাকৰি। প্ৰসংগ, হিমাচল প্ৰদেশৰ এটা পদৰ পৰীক্ষা, যি এটা পদৰ পৰীক্ষাৰ বাবে 22,000 প্ৰাৰ্থীয়ে আবেদন কৰিছে। মাত্ৰ এটা পদৰ বাবে 22,000 প্ৰাৰ্থী, কাৰ ভাগ্যত সেই চাকৰি? ভাৰতত বৰ্তমান নিবনুৱাৰ এই অৱস্থা। হিমাচল প্ৰদেশৰ এটা কাৰ্যালয়ৰ কনিষ্ঠ সহায়িকা পদৰ বাবে 22,000 প্ৰাৰ্থীয়ে আবেদন কৰিছে। ইয়াৰ পৰা এইটো অনুমেয় যে ভাৰতত নিবনুৱাৰ পৰিস্থিতি, অৰ্থাৎ এটা চাকৰিৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে শিক্ষিত নিবনুৱাই। বহু সময়ত বহু যুৱকে হতাশাত ভুগি আত্মহত্যাও কৰা দেখিবলৈ পোৱা গৈছে। মাত্ৰ এটা চাকৰিয়ে যে এটা দৰিদ্ৰ পৰিয়ালত সুখৰ সৰগ কঢ়িয়াই আনিব, সেয়া স্বাভাৱিক। কিন্তু নিবনুৱাৰ বিপৰীতে চাকৰি নাই ভাৰতত, নাই পৰ্যাপ্ত পদ, যাৰ ফলত যোগ্যতা থাকিও বহু শিক্ষিত যুৱক যুৱতীয়ে লাভ কৰা নাই চাকৰি। ইয়াত দুখ কাৰ? চৰকাৰ নে প্ৰাৰ্থীৰ প্ৰস্তুতিৰ অভাৱ? কিয় চৰকাৰে পৰ্যাপ্ত পদৰ ব্যৱস্থা কৰিব নোৱাৰে? কি হ'ব দেশৰ কোটি কোটি নিবনুৱা যুৱক যুৱতীৰ ভৱিষ্যত?